দোকান মই খোল পাইছোঁ বৰষুণ কমছি দোকানত আহিছোঁ আহি কিনে পিছফালে সন্মুখত চাৰ্টাৰখন খুলছোঁ খুলি কিনে চাওঁ কি আছে তাৰপিছত মোৰ লগৰ দোকানকেইটাক মাতো মাতছোঁ সিহঁতে আহিছোঁ দেখা পাইছোঁ দেখা পাই কিনে চব লৈ গেছি সিহঁতি পিছফালে গেছি যাই কিনে চাইছোঁ যে তালাখন কাটি পিছলৈ দৰ্জা তালা ভাঙি কিনে ভিতৰত সোমাই কিনে এইগিলা চব লৈ গৈছে মোৰ কেছ কাউণ্টত সোণা আছিল একতোলা সোণা আছিল আৰু ৰূপা চোপা কাষ্টমাৰত দিয়া সোণা ৰূপা আছে পুৰণা সোণা থাকে ৰূপা থাকে সেইগিলা চব লৈ গৈছে ওপৰত মোৰ চাজোৱা মাল থাকে সেইখিনি চব লৈ গৈছে ৰ'ব মোটামুটি দুই কিলোমান সৰুৰ পৰা আছিল সোণাৰ মানুহ টেকতোলা আছিল সোণা সেইখিনি মাছ চব লৈ গৈছে মোটামুটি তিনি লাখমান হ'ব পাৰ নাই সেইখিনি নিছি খবৰ দিছিলোঁ বুলি চাইছিলে সেইখিনি তই চাইছি চাই কিনে কিবা মোৰ এড্ৰেছ এড্ৰেছ লিখি লৈ গৈছে আৰু ৰাতিপুৱা মানে আমাক হেৰি মোৰ ওচৰতে দোকান এটা আছে সীমান্ত বুলি সেই মানে ৰাতিপুৱা কল কৰিলে কল কৰিলে এনেকুৱা এনেকুৱা তহঁতৰ দোকানৰ মানে কি মানে বেৰাখন কাটিছে আমি আহি কিনে চালোঁ বেৰাখন কাটা আছে সেইকাৰণে ভিতৰতে মানে টিংটো কাটিছে কাটিকেনে ওপৰেদি আহি কিনে সৰুবাৰকেদি আপোনাৰ সেইকেইটা চোৰকেইটা সোমাইছে আৰু চিলিঙেদি মানে এইটো কাটি কিনে সোমাই আহি অলপ পইচা পাতি নিচি আৰু কিবা যদি সৰু সুৰা বস্তু নিছে সেইখিনি আৰু গম পোৱা নাই আৰু এতিয়া ষ্টক মিলালে গম পাম আৰু এতিয়া পইচাখিনি নিয়াতো গম পোৱা হৈছে আৰু বাকীখিনি এতিয়া চালে গম পাম আৰু এতিয়া কি আৰু মোবাইল চবলাইল কিবাখিনি থাকে ষ্টক বাৰু সেইখিনি মিলানে গম পাম এতিয়া পইচাখিনি নিছে আৰু এইখিনি কেছ পইচা এইটো আছিলে ছিক্সটি চেভেণ্টিমান আছিলে আৰু সেইখিনি নিছে আৰু অঁ টিংটো কাটি দিছে ওপৰত কাটি কিনে মানে উঠাই দি কিনে চিলিংটো ভাঙিছে তাৰপিছত ভাঙি কিনে আকৌ তাৰিখে আহিছে আৰু মানে মানে শুনা পালোঁ এনেকৈ লতিবাৰীতো বোলে হৈছে বুলি সোণাৰীৰ দোকান এখন এক লগতে হ'ব চাগে টিম এটাই হ'ব পাৰে চাগে এনেকৈ ইয়াত কৰি কিনে আৰু তাতো যাব পাৰে সেনেকুৱা হ'ব পাৰে সেনেকৈ ভাবিছোঁ আৰু সেনেকৈ আহিছিলে ষ্টেটমেণ্টটো ল'লে মানে কি কি হ'ল কি কি হ'ল এইখিনি ল'লে লৈ গ'ল ছাৰে মানে সেইখিনি ঠিক কৰিব দিলে এতিয়া ঠিক কৰি ল'লোঁ আৰু আছিলে মানে আৰু সেনেকুৱা নাই ডিউটিৰো ব্যৱস্থা মানে মাজতে আছিলে মাজতে আকৌ ডিউটি দিয়াৰ পিছত আকৌ মানে কি চোৰটোৰ অলপ কমিলে আকৌ ডিউটি দিয়াটো বন্ধ হৈ গ'ল তাৰপিছত আকৌ নতুনকৈ এতিয়া ডিউটি দিয়াৰ ব্যৱস্থা আছে নে চলি আছিলে এতিয়া নাই আৰু ডিউটিটো সেইটো কাৰণে অলপ চোৰৰ সুবিধাটো হ'ল প্ৰশাসনিক অলপ ব্যৱস্থা ল'লে ভাল হয় আৰু এইখিনি ৰাতিপুৱা আহিলেও ৰাতিপুৱা আজি বৰষুণ দিয়াৰ কাৰণে অলপমান দেৰিকৈ আহিছোঁ আহি এই দোকান খুলিলোঁ দোকান খুলি চাকি বন্তি লগাই যেতিয়া তে অলপ তেখেত অলপ দেৰিকৈ আহিলে আহি দোকান খুলিছে খোলাৰ পিছত চালে তেখেতে কয় মোৰ দোকান দুখন চুৰি হ'ল তেতিয়া চুৰি হোৱাৰ পিছত চালোঁ হয় আমিও আহিলোঁ গোটেইবোৰ আহি চালোঁ ইয়াত দোকান দোকানত চালোঁ চাই চাই মেলি চালোঁ হয় চুৰি হ'ল পিছৰ পিছৰ দজৰাটো ভাঙি সকলোবোৰ বস্তু লৈ গ'ল এতিয়া তেখেতৰ সোণ ৰূপ ৰূপৰ বস্তু কিছুমান বনোৱা আছিল কিছুমান সোণ সোণ ৰখা আছিলে ইয়াত সোণখিনিও লৈ গ'ল বহুত টকাৰ বস্তু লৈ গৈছে তেখেতৰ আমাৰতো এতিয়া বহুত হেৰি আগতে এবাৰ এনেকুৱা হৈছিলে তেতিয়া নিব পৰা নাছিলে এইবাৰ এনেকুৱা হৈছে আমাৰতো চিন্তাই হৈছে যে আমি কেনেকৈ বিজনে এই আমি ব্যৱসায়টো কেনেকুৱাই কৰিম সেই হিচাপে এতিয়া যদি এই প্ৰশাসনৰ পৰা যদি এটা আমাৰ ইয়াত এই ডিউটি দিয়া বা উচিত হেৰিটো কৰি দিয়ে যে চুটটোক ধৰি ধৰি দিয়ে সেইটো হ'লে আমাৰ ভাল হয়